আৰু গাইজ আহি সামগ্ৰী পালো আৰু এতিয়া সামগ্ৰী তিনিআলি পাম। অলপ পিছত সামগ্ৰী তিনিআলিৰ পৰা আমি যাম ৰোডত, মেইন ৰোডত উঠিম। মেইন ৰোডত উঠি পেলাই ক'ত কি মেজিকৰ আছে, কি কি ভেলাঘৰ বনাইছে, কি বনাইছে সামগ্ৰী চাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখুৱাবলৈ ট্ৰাই কৰিম। আৰু আপোনালোকে চাই থাকিব নিশ্চয়। লগত আছে হেৰিত আৰু আহি পালোঁ আমি সামগ্ৰী। সামগ্ৰী এইখন ফিল্ডত খেলপথাৰত ইয়াত ধুনীয়াকৈ এটা হাতী বনাইছে আৰু তাত যাম চাম আৰু আপোনালোকক দেখিবলৈ থাকিম। তো আপোনালোকে আমাৰ লগত চাই থাকক আৰু আমি তাত গৈ আছোঁ। ফাইনেলি আহি আমি উপস্থিত হ'লোঁ সামগ্ৰী হায়াৰ ছেকেণ্ডেৰী খেলপথাৰত আৰু ইয়াত বহুত মানুহ আছে, তেওঁলোকে আহিছে চাবলৈ। হেপী মাঘ বিহু, আপোনাক নাম মাঘ বিহুৰ আন্তৰিক অভিনন্দন জনাইছোঁ। আৰু কেনে বিহুটো, বিহুৰ প্ৰস্তুতি কেনেকৈ লৈছে আপোনালোকে? কেন্দ্ৰীয় ভোগালী বিহু আমাৰ সামগ্ৰীত পাতিছোঁ, সমষ্টি আমাৰ উদ্যোক্তাই, গতিকে ইয়াত আমি হাতী এটা ইয়াত হাতী এটা বনাইছে আৰু ভালকৈ দেখুৱাবলৈ ট্ৰাই কৰিম। এই হাতীটো বনাইছে কিমান টকা খৰচ হৈছে আপোনালোকে? হাতীটোত আমাৰ মিনিমাম 30,000-35,000 টকা খৰচ হৈছে। আৰু আপুনি এইখন বিহু সন্মিলন মই যুটীয়া সম্পাদক, সম্পাদক আৰু কেইজনমান আছে গাড়ীৰ ভিতৰতে, আহক তেওঁলোকৰ লগত কথা পাতিম, খুবেই জানিবলৈ চেষ্টা কৰিম। নমস্কাৰ। নমস্কাৰ আৰু ভোগালী বিহুৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। তোমালোকো থাকিল, ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জনালোঁ, লগতে গোটেই অসমবাসী ৰাইজলৈ ভোগালী বিহুৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু সকলো যাতে এই ভোগালী বিহুৰ সময়ত ভালে কুশলে থাকে তাৰে কামনা কৰিছোঁ। আমিও সমগ্ৰ কেন্দ্ৰীয় ভোগালী বিহু উৎসৱ উদযাপন সমিতিৰ তৰফৰ পৰা সমগ্ৰ অসমবাসীক আমি ভোগালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমিও তিনিদিনীয়া কাৰ্যসূচীৰে এই সামগ্ৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আমি ভোগালী বিহুটো উদযাপন কৰিব ব্যৱস্থা কৰিছোঁ। আৰু আপোনালোকে এইফালে মন কৰিব, এটা আমি হাতী বনাইছোঁ, এইটো এটা 25 ফুট উচ্চতাৰ হাতী। আৰু আমি এই হাতীটো এইকাৰণে নিৰ্মাণ কৰিছোঁ, আমাৰ বৰ্তমান সমাজত যি হাতীয়াৰ আৰু মানুহৰ সংঘাত চলি আছে, এই সংঘাত যাতে নাশ হয়, সংঘাত নাশ হয়, সেই নাশ হোৱাৰ বিনিময়ত আমি প্ৰতীকী ৰূপত এই সংঘাতটো দেখুৱাই আমি এই হাতীটো নিৰ্মাণ কৰিছোঁ। আৰু আমি এইখিনিতে ক'ব বিচাৰিছোঁ, আমি হাতীৰ ওচৰত যাওঁ, খোজকাঢ়ি কথা পাতিম, এতিয়া আমি হাতীৰ ওচৰত যাম আৰু খোজকাঢ়ি কথা পাতিম। আমি ক'ব বিচাৰিছোঁ, শান্তি আৰু শক্তিৰ প্ৰতীক হৈছে হাতী। এতিয়া হাতী আমাৰ মানৱ সমাজৰ পৰ নহয়, বন্য জন্তু হ'লেও হাতীয়ে মানুহক যথেষ্ট উপকাৰ কৰি আহিছে। কিন্তু বৰ্তমান সকলো বস্তুৰ উপকাৰৰ বিনিময়ত অপকাৰ অলপ আছে, অপকাৰো কৰিব, এইটো মানে নিজে সাৱধানতে নাশ হয়। আৰু অপকাৰটো হৈছে আমাৰ মানুহৰ ভুলৰ কাৰণে মানুহে বনাঞ্চল ধ্বংস কৰিছে আৰু যাৰ ফলত হাতী জীৱ জন্তু মহ এইবিলাক ওলাই আহিছে, বনাঞ্চলৰ পৰা ওলাই আহিবলৈ বাধ্য। আমি তলফালে যাম, তলফালে সোমাম আৰু আমি আছোঁ এতিয়া হাতীৰ তলত। এই ওপৰত হাতী আছে আৰু আমি আছোঁ তলত। গতিকে আমি এইখিনিতে অনুৰোধ জনাম, আমি যি তিনিদিনীয়া কাৰ্যসূচীৰে আমি ভোগালী বিহু ইয়াত পালন কৰিছোঁ, আমি অহাকালিলৈ আমি দিনত আমি বিভিন্ন কাৰ্যসূচী ৰাখিছোঁ। তাৰ ভিতৰত আমি জ্যেষ্ঠ নাগৰিক, শিল্পী, সাহিত্যিক, সমাজকৰ্মী, এনেকৈ আমি প্ৰায় 100 জন ব্যক্তিক আমি ইয়াত সম্বৰ্ধনা জ্ঞাপন কৰিম আৰু সকলোৱে মিলি একেলগে আমি ভোগালী জলপান এসাঁজ গ্ৰহণ কৰিম। আমাৰ এই অনুষ্ঠানটোত উপস্থিত থাকিব অসমৰ বিজ্ঞান আৰু প্ৰযুক্তি জলসম্পদ মন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া, তেখেত উপস্থিত থাকিব আৰু সন্ধ্যালৈ আমি এই স্থানতে সাংস্কৃতিক এখন নাটক হ'ব। আৰু ইয়াত ধুনীয়াকৈ ফেণ্ড আছে, ধুনীয়াকৈ আছে আৰু ইয়াত সন্ধিয়া সময়ত 16 তাৰিখে অনুষ্ঠানত আমাৰ খ্যাতনামা অসমৰ শিল্পী মহেন্দ্ৰ হাজৰিকা ইয়াত আহিব আৰু সকলোৱে আহিবলৈ ইয়াত সমগ্ৰ মানে ৰাইজ যাতে আহি আমাৰ অনুষ্ঠানত উপস্থিত হয় আমি এইটো বিনম্ৰতাৰে অনুৰোধ জনাইছোঁ। আৰু সকলোৱে নিজৰ পৰিয়াল লৈ হাঁহি ফূৰ্তিৰে ভোগালী বিহু উদযাপন কৰক তাৰে কামনা। আৰু তেওঁলোকক লগ পালোঁ আৰু মই আহিবলৈ ট্ৰাই কৰিম।
আৰু এই হাতীটো ত্রিশ ফুট উচ্চতার হাতী আর আছে বেলাপুজি বেলাপুজি ইয়াতে খোৱাটো হব খোৱাটো ইয়াতে হব আর হাতীটো হয়েছে এই আপনাদের যুক্ত হাতি দেখিছে ফটোত একচুয়ালি আপনাদের ইমান উচ্চতা বলে গম নাপাব পারে একচুয়ালি ত্রিশ ফুট উচ্চতা আছে বহুত দুঃখ একচুয়ালি ফ্রন্টত আহিলে আপনাদের গম পাব কি উখ মহেন্দ্র হাজরিকার প্রোগ্রাম আছে এখেত খ্যাতনামা এজন গণশিল্পী তখন পুরোহিলে ষোলো তারিখে ইয়াত আমার সাংস্কৃতিক মানে মঞ্চত গীত পরিবেশন করব গতিকে আমি রাইজর উপস্থিতি আমি অতি বিনম্রতায় আর পাই আমার বহুত ভাল লাগিল আর তেনেকেই আশা করো গোটেই অসমখন শান্তি সমৃদ্ধিরে ভরি পড়ক তারে কামনার ময়ও আহিম ইয়াত যেটা উৎসব হব আহিবলে ট্রাই করিম আর আপনাদের আহিবলে ট্রাই করব আমি বেলেগ এখন ঠাইত যাম আর আপনাদের চাই থাকিব আমার চাই থাকব। We'll be right back.